মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ ভূঞাখাট গাঁৱত আৰু এই ভূঞাখাট গাঁৱত দুগৰাকী বিশেষভাৱে সক্ষম লোক আছে বিশেষভাৱে সক্ষম লোকসকলৰ বাবে চৰকাৰে বিভিন্ন অভিলাষী আঁচনি গ্ৰহণ কৰিছে যদিও এওঁলোকৰ তাত কিন্তু সেই বিশেষভাৱেভাৱে সক্ষম লোকসকলৰ মাজত সেই আঁচনিয়ে এতিয়ালৈকে ঢুকি পোৱা নাই এইটো হৈছে বুলেন ডেকা আৰু তেওঁৰ ভগ্নী হৈছে মনো ডেকা এই দুৰ্ভগীয়া পৰিয়ালটোত এতিয়ালৈকে চৰকাৰৰ পৰা কোনো ধৰণৰ আঁচনিয়েই ঢুকি নাপালে কাৰণ এওঁলোকে ক'তো যাব নোৱাৰে কাকো একো ক'ব নোৱাৰে আৰু নোৱাৰাৰ ফলত যিসকল জনপ্ৰতিনিধি আছে তেওঁলোকৰ এওঁলোকলৈ খবৰ নাই খবৰ ল'বলৈ আহৰি নাই চৰকাৰী ঘৰ এটা পাব লাগিছিল সেই ঘৰটো তেওঁলোকে নাপালে বা সমাজ কল্যাণ বিভাগৰ পৰা যি ব্যৱস্থা তেওঁলোকে যি মাহিলী এটা ভাট্টা পাব লাগিছিল সেই ভট্টাও তেওঁলোকে এতিয়ালৈকে নাপালে আৰু যি অৰুণোদয় আঁচনি চৰকাৰৰ প্ৰথম প্ৰায়ৰিটিত আছিলে অৰুণোদয় আঁচনি বিশেষভাৱে সক্ষম লোকসকলে পাব সেইটো তেওঁলোকে এতিয়ালৈকে পোৱা নাই মোৰ লগত তেওঁৰ পত্নী আছে বুলেন ডেকাৰ পত্নী আছে তেওঁলোকৰ পৰা প্ৰথম জানিবলৈ চেষ্টা কৰিম আপোনালোকে চৰকাৰৰ পৰা কি কি পাইছে চৰকাৰৰ পৰা মুঠতে কণ্ডেল আচলকেইটা আৰু এতিয়া বৰ্তমান আকৌ ঘৰৰ কাগজ জমা দিয়া গৈছে হেৰি পাবি বুলি সেইটো নকওঁৱেই মুঠতে আমি জমা দি থৈ আহিছোঁ আৰু একো নেদে অৰুণোদয় পাইছে নাই অৰুণদয় এই পোৱা নাই

অসুবিধা অসুবিধা হয় হ'লেও মিস্ত্ৰী কাম কৰিলেও মানুহটোৰ অলপমান হেৰি হয় খৰচ পাতি দিগদাৰ হয় এনে মাতিলি অন্তৰৰ পৰা মাতিলে শুনা নাপাৱে ওচৰৰ পৰা কিবা হেৰি কৰি মাক ইংগিত ক'লে সেনেকে বুজি পোৱাই আৰু চলিও এনেকে দেউতা দুটা কলে মাতি থাকে পিছত কিবা ফিৰি নাচাওঁৱে মাতি থাকিলেও গম নাপাৱে ই মাতি থাকে অঁ দেউতা দেউতা কৰি মাতি থাকে আৰু শুনা নাপাৱে মই অঁ বাবু আকৌ দেউতাৰে শুনা নাপৌ বুলি ক'লে আকৌ আহে মোৰ কাষত আপুনি কি আহ্বান জন এতিয়া ঘৰতটো যদি চৰকাৰে দেই সেইটো পাৱা আশা থাকিল আৰু অৰুণোদয়টো পাব লাগিছিলে অৰুণোদয় এতিয়া পাব লাগিছিলে লাগি দিয়া মানুহ নাই এতিয়া কি কৰি গুৰুত্ব নিদিয়ে সেইবিলাক চিনিয়ে নাপাওঁ নহয় এনে আকৌ অ চিনিয়ে নাপাওঁ বেলেগ মানুহক নুশুধে নেকি বেলেগ মানুহ সুধিলেও ক'বই কিছুমান ক'বই সেই হ'ব হেৰি খৰচা লাগো সেনেকৈ ক'বই অঁ আৰু কি বুলি ক'ম আৰু সুধি সেইগিলা আমি ওলাবা নোলোৱে আৰু এ কিবা কিবি কয় মুঠে মুখখিনি লাগবো মোকখিনি লাগো অঁ সেনেকৈ কয় আৰু যদি লাগে আৰু উপায়ে নাই ক'ৰপৰাই দিম টেংকীয়া থাক্কা বুলি কওঁ আৰু এতিয়া বৰ্তমান এনেই হেৰি কাণৰ হেৰি দেখাইছে যে গুৱাহাটীত দেখাইছে এতিয়া ওদালগুৰি বা চাৰ্টিফিকেটখন আন আনবা লাগ আনবা পৰা মানুহে লাগোঁ কেনেকৈ যায় কি কৰি আনে সেইখিনি কি কৰে সেইখিনি মনকৈ সেইখিনি হৈছে আৰু মোৰ লগত বুলেন ডেকা আৰু মনু ডেকাৰ মাতৃগৰাকী আছে আপোনাৰ ছোৱালীজনীয়ে অৰুণোদয় পাইছে অৰুণোদয় পোৱা নাই আগতে চেষ্টা কৰিছিলো আনি নামত কিবা পাইছে নহয় নাই একো পোৱা নাই একো পাওঁ নাই একোৱে পোৱা নাই আজিলৈকে অফিচত নাযায় নেকি অফিচত নাই যাৱাই নাই তাৰমানে সেই সুবিধাই পোৱা নাই আৰু নকয় কিনো যাবা কাৰণে এই বাৰ দৰকাৰ দিলোঁ আৰু দে যি হৈ হ'ব এনেকৈ আৰু চলাই থাকিম দে খাম দে এনেকৈ গৈ পেলাই ভগৱানে আৰু দিছিলে ন বেঙেৰা পৰি আৰু উপায় নাই নাজানো নাই বহুত কথা নাজানোতো আমি সেইকাৰণে কি ক'ম আৰু উপায় নোহোৱা হৈছে এনেকৈ চলাই আছোঁ আৰু এনেই এইবাৰ কৈছোঁ আনে পইচা পাতি অলপমান হেৰি কৰাৰ কথা এনেই এই ধৰ এই ওলোৱা কথা কৈছোঁ এনেই ইয়াক এই অলপমান হেৰি কৰিব লাগিব ক'ত দিব লাগে পইচা মিস্ত্ৰীৰ কাম কৰি পেলাই যোগাৰ কৰিব লাগিব এটা কথা ক'ব লাগিব যে এইটো দুৰ্ভগীয়া মাটিৰ এই দুটা পুত্ৰ মনু ডেকা আৰু বুলেন মনু ডেকা আৰু বোলেন ডেকা বৈ চিঞৰি আৰু পুত্ৰ এওঁলোক বিশেষভাৱে সক্ষম এওঁলোকে আচলতে চৰকাৰৰ পৰা কোনো ধৰণৰ সুবিধাই তেওঁলোকে পোৱা নাই মোৰ লগত স্থানীয় এজন ব্যক্তি আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব এইটো পৰিয়ালত আচলতে দুজনকৈ বিশেষভাৱে সক্ষম লোক আছে তেওঁলোকে কিন্তু চৰকাৰৰ পৰা যি সমাজ কল্যাণ বিভাগৰ পৰা যি পাব লগা আছিল একো পোৱা নাই বা স্থানীয় যি এম এল এ সহায়সকলৰ পৰা বা যি তেওঁলোক অৰুণোদয় পাবলগীয়া সেইবিলাকো পোৱা নাই কি ক'বই আচলতে শাৰীৰিকভাৱে সক্ষম সক্ষম লোক তেওঁলোকে আচলতে পাব লাগে এইখিনি চৰকাৰৰ পৰা যিখিনি সুবিধা থাকে অৰুণোদয় আচলতে এতিয়া বুলেণ্ডৰ কন্যাতো আচলতে অৰুণোদয় পাব লাগে কিন্তু এওঁলোকে একো ঘৰো পাব লাগে কিন্তু পোৱা নাই কিন্তু ঘৰৰ এপ্লিকেশ্যন কৰিছে কৰিছে যদিও কিন্তু এতিয়ালৈকে একো নাম অহা নাই বা লিষ্টত নামো অহা নাই বুলি কৈছে ইহঁতে সমাজ কল্যাণ বিভাগৰ সম সমাজ কল্যাণ বিভাগৰ একো নাই নাই পোৱা নাই একো একো পোৱা নাই নহয় আপোনালোকে এটা সহায় কৰি নেকি সহায় মানে ইহঁতে অলপতে গৈছে চাৰ্টিফিকেট ওলাব লাগে বোলে জি এম চিৰ পৰা জি এম চিত দুইদিন গ'লে ইহঁতে আচলতে একদিন গাড়ী লৈ গৈছিল সেইদিনাখন গাড়ী কিমান ভাড়া কৰি গৈছে সিহঁতে ইয়াৰ পৰা যাই সেইদিনাখন কাম নহ'ল অঁ তাৰপিছত দুই দিনৰ পিছত আকৌ গৈছে তেতিয়া বুলেন আৰু দুটা চাৰ্টিফিকেটখন পাইছে বোলে এতিয়া অঁ একোৱে ক'ব নোৱাৰে অঁ একোৱে ক'ব নোৱাৰে দুটাই ক'ব নোৱাৰে অঁ চৰকাৰক বা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কি আহ্বান তেওঁক আমি এইটো আহ্বান জনাওঁ যে এওঁলোকৰ পাব লাগে যিখিনি চৰকাৰী সুবিধা আছে বা অৰুণোদয় হওক বা ঘৰ এটা বা যিখিনি আমাৰ সমাজ কল্যাণ বিভাগৰ যিখিনি পাবলগীয়া ভাত্তা সেইখিনি পালে আচলতে পৰিয়ালটো এটা সকাহ পাব বুলি আমি আশা কৰিছোঁ হয় এটা কথা ক'ব লাগিব যে চৰকাৰৰ বিভিন্ন অভিলাষী আঁচনি থকাৰ পিছতো কিন্তু এই দুটা বিশেষভাৱে সক্ষম লোকে এতিয়ালৈকে কোনো ধৰণৰ আঁচনিয়ে তেওঁলোকক ঢুকি পোৱা নাই জনপ্ৰতিনিধি আছে ইয়াতে ভি চি ডি চি আছে ভি চি ডি চিৰ এজন চেয়াৰমেন আছে বা বিধায়ক আছে সাংসদ আছে কোনো নিৰ্বাচনৰ সময়ত সকলো আহে নিৰ্বাচনত সকলো আহি পেলাই তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰলোভন দিয়ে তাৰপিছত কিন্তু এইসকল দুৰ্ভগীয়া লোকক কোনো ধৰণৰ সহায় কৰিবলৈ কোনো লোক আগবাঢ়ি নাহে তে যিহেতু বুলেন ডেকাৰ পত্নীয়ে কৈছে যে আচলতে যিকোনো কামত গ'লে খৰচাৰ প্ৰয়োজন হয় আচলতে খৰচাটো ক'ত দিব লাগে কোনোৱে নাজানে কিন্তু আচলতে খৰচা হ'বই তেতিয়াহে মানুহৰ কাম হয় সেইসকল লোকৰ পৰা আচলতে এইসকল বিশেষভাৱে সক্ষম লোক হাৰি নাযায় তেওঁলোকে এটাই আহ্বান জনাইছে চৰকাৰে অলপ মূৰ দাঙি চাওক তেওঁলোকক এটা ঘৰ বা সমাজ কল্যাণ বিভাগৰ পৰা যিটো তেওঁলোকৰ প্ৰাপ্য পাবলগীয়া বা অৰুণোদয় আঁচনি বিশেষভাবে সক্ষম লোকসকলে প্রথম প্রায়রিটির তেওঁলোকে পাবলৈ তেওঁলোকে আসনিও বুলি আশা প্রকাশ করেছে এতিয়া পোৱা নাই যদিও কিন্তু যোগাযোগ করেছে যাতে যী সকল জনপ্রতিনিধি আছে সেই জনপ্রতিনিধি সকলে এই যে আমার বাত্র চাই উঠি যাতে অনেক সহায় সহযোগিতার হাত আগবাই তাকই আশা প্রকাশ করেছে আপনি বিচরা নিউজ এইটিন এপ ডাউনলোড এই কিউআর কোড গুগল প্লে পাব এই নিউজ এইটিন এপ